নমস্কার বন্ধুসকল, মোৰ ইউটিউব চেনেলটোলৈ পুনৰ আপোনালোকক এবাৰ স্বাগতম জনাই আজি এটা নতুন ভ্লগ লৈ মই আপোনালোকৰ মাজত আই এম যে ভ্লগাৰ্ছ। মই আপোনালোকক আজি জনাম যে গাহৰিৰ পোৱালিবিলাকক কেনেকৈ সতেজ সবল আৰু হেল্ডি কৰি ৰাখিব পাৰে তাৰ ওপৰত মোৰ আজি ভিডিঅ'টো, আজি নতুন ফাৰ্মাৰ্ছবিলাকৰ কাৰণে। আৰু প্ৰথমতে মোৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এটা মেছেজ দিব খুজিছোঁ যে দৰং ডিষ্ট্ৰিক্টত আফ্ৰিকান চোৱাইন ফিভাৰে বহুত বেছিকৈ তাণ্ডৱ চলাই আছে। গোটেই গাহৰি মৰি খতম হৈ গৈছে আৰু কিছু কিছু অঞ্চলত গাহৰি বৰ্তমান বাচি আছে। আৰু ওচৰৰ য'ত য'ত গাহৰি মৰিছে তাৰ ওচৰৰ গাহৰিবিলাক গভৰ্ণমেণ্টৰ ফালৰ পৰা কালিং কৰি মাৰি দিয়া হৈছে। চ' আপোনালোকলৈ এটা মোৰ ফালৰ পৰা মেছেজ যে গাহৰি ফাৰ্মখন ধুনীয়াকৈ পৰিষ্কাৰকৈ ৰাখক। আপোনালোকে তিনি চাৰিবাৰ পানী মাৰক, পটাচ পানী মাৰক তিনি চাৰিবাৰকৈ। আৰু ভেটেৰিনেৰীত আপোনালোকে খবৰ কৰিলে পাব, তাত স্পেচিয়েলি গাহৰিৰ কাৰণে এটা চেনিটাইজাৰ আহিছে যে আমাৰ এই ভাইৰাছটো প্ৰতিৰোধ কৰিবৰ কাৰণে সেই চেনিটাইজাৰটো আনি গোটেই ফাৰ্মখনত মাৰি দিয়ক আপোনালোকে। তাৰপাছত আজি নেক্সট আমাৰ কথাটোলৈকে আগবাঢ়ো যে পিগলেটবিলাকৰ কথা ক'বলৈ ওলাইছিলোঁ আপোনালোকক। মোৰ এইটো এটা গাহৰি এজনী মাকে বৰ্ণ কৰিছে, 11টা পিগলেট বৰ্ণ কৰিছে। এইটো হেমছায়াৰ আৰু ঘুঘুৰু ক্ৰছ হয়। মই কোনটো গাহৰিৰে ব্ৰিড কৰাইছিলোঁ, বৰ্ণটো কোনটো আছিলে মই আপোনালোকক দেখাম। এইটো বৰ্ণ আপোনালোকে দেখিছে, এইটো হেমছায়াৰ পিয়ৰ ব্ৰিড বৰ্ণ হয়। এইটো বৰেৰে মই ক্ৰছ কৰাইছিলোঁ সেইজনী মাকক। চ' ৰিজাল্ট ভালেই পাইছোঁ। এতিয়া আজি চাৰিদিন হৈ গ'ল মই পিগলেটবিলাকক আজি প্ৰথম আইৰণ ইনজেকশ্যন এটা দিম। আইৰণ ইনজেকশ্যনটো দিয়াটো গাহৰি পোৱালিবিলাকক খুবেই প্ৰয়োজন, কাৰণ পাকাত বান্ধাৰ পিছত গাহৰিৰ পোৱালিবিলাকৰ মানে আইৰণটো বহুত পৰিমাণে কমি যায়। আৰু আমাৰ পুষ্টিহীনতাত ভোগা বুলি যে কয়, সেই পুষ্টিহীনতাত ভুগিবৰ কাৰণে আমাৰ গাহৰিৰ পোৱালিবিলাকক এটা মুঠত আছে, মই আপোনাক দেখাইছোঁ, এইটো ফেৰিটাছ বুলি কয়। এইটো আপোনালোকৰ এইটো ইনজেকশ্যনে গাহৰিৰ পোৱালিবিলাকক অধিক মাত্ৰা আইৰণ প্ৰডিউচ কৰে। এইটো আপোনালোকে চাৰিদিনৰ দিনাখনে 0.5 ml দিব। নেক্সট আপোনালোকে 17 days আকৌ পুনৰ এইটো 1 ml পাৰ পিগলেট ৰিপিট কৰিব। তাৰপাছত 21 days দিনাখনে আপোনালোকে পেলুৰ ঔষধটো খোৱাক, ডি ৱাৰ্মিং বুলি কয়, এইটো পেলুৰ ঔষধটো খোৱাক। পেলুৰ ঔষধটো খোৱাৰ পিছত আপোনালোকৰ গাহৰিবিলাকৰ পেলুৰ ঔষধটো খোৱাৰ পিছত এটা কথা, গাহৰিবিলাকৰ মানে লিভাৰটো বহুত দুৰ্বল হৈ যায় পেলুটো খোৱাৰ পিছত। চ' লিভাৰ টনিক এটা আপোনালোকে খোৱাক 3 days পিছত। 3 days পিছৰ পৰা আপোনালোকে 4-5 days কণ্টিনিউ কৰিব লিভাৰ লিপ ছেভটো। মুঠতে আছে, মই দেখাম আপোনালোকক। এইটো চাওক, এল বি লিপ প্লাছ। এইটো ৰিজাল্ট মই বহুত ভাল পাইছোঁ, ইয়াতে আইৰণ কেলছিয়াম গোটেইকেইটাই আছে। এইটো পোৱালিবিলাকক পোৱালিৰ কাৰণে স্পেচিয়েলি এইটো। চ' এইটো ৰিজাল্ট মই বহুত ভাল পাইছোঁ, এইটো মই খুৱাওঁ, আগৰ পৰাই খুৱাই আহিছোঁ মই এইটো। তাৰপাছত আপোনালোকে আকৌ 15-20 days পৰা পোৱালিবিলাকে অলপ অলপ ফিড খাবলৈ লয়। সেই ফিডবিলাকত আপোনালোকে এটা এনিমেল ছাপ্লিমেণ্ট দিব পাৰে। এনিমেল ছাপ্লিমেণ্ট আপোনালোকে ভেটেৰিনেৰী ফাৰ্মাচীত বিচাৰিলে পাই যাব। চ' তাৰ পৰা এটা ভাল গ্ৰ'থ অহা এনিমেল ছাপ্লিমেণ্ট যদি খোৱা এইযোৰ পিগলেটবিলাকৰ আৰু অলপমান ফেটেনিংটো বেছি হয়। চ' ৰিজাল্টো বহুত ভাল দেখা যায় পিগলেটবিলাকৰ। চ' আজিৰ ভিডিঅ'টোত ইমানে। মই এতিয়া গাহৰি পোৱালিখিনি ইনজেকশ্যন দিম, আপোনালোকক দেখুৱাটো দেখাব নোৱাৰিম কাৰণ মোৰ মোবাইলটো ধৰি থকাটো অসুবিধা। চ' আপোনালোকক নেক্সট আকৌ পোৱালিবিলাকৰ কেনেকুৱা গঠন হয় কি হয় সকলোবিলাক মই মোৰ ভিডিঅ'ৰ জৰিয়তে দেখাবলৈ ট্ৰাই কৰিম। আজিৰ ভিডিঅ'টোত ইমানেই, নেক্সট আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই আপোনালোকৰ মাজত পিগ ফাৰ্মাৰ আই এম জে ভ্লগাৰ্ছ। যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে কমেণ্ট কৰি মোক জনাব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক শ্বেয়াৰ কৰি যাব আপোনালোকে। ঠিক আছে, বাই বাই, ৱাচিং ফৰ মাই ভিডিঅ'ছ।